हेलो फ्रेंड्स आपलोक सकलोके स्वागतम जनाइছো इडिकार कम्पिटिटिव चेनेलटिলৈ আজি আমি আলোচনা কৰিছো মীৰাবাই চানুৰ বিষয়ে। মীৰাবাই চানু আসলতে কোন কিহৰ বাবে তেওঁ এতিয়া সমগ্ৰ অসম নহয় গোটেই বিশ্বতেই কি কৰিছে চৰ্চিত হৈ আছে। এই মীৰাবাই চানু কোন কিহৰ বাবে তেওঁ ইমান চৰ্চিত হৈ আছে চৰ্চিত বিষয় হৈছে আহক তেতিয়াহলে আৰম্ভ কৰো জানো তেওঁৰ বিষয়ে। Mirabai Chanu সম্পূৰ্ণ নাম হৈছে সেইখন Mirabai Chanu was born on 8 August 1994 in Nongpuk, Kaksing, Imphal, Manipur. মণিপুৰৰ ইম্ফল যি ৰাজধানীৰ ওচৰতে থকা নংপুক কাকসিঙত তেওঁৰ জন্ম হৈছিল 8 আগষ্ট 1994 চনত। She won the silver medal at Tokyo Olympics in women's 49 kg total 202 kg. তেওঁ হৈছিল টকিঅ' অলিম্পিক 2020 যি 23 জুলাইৰ পৰা আৰম্ভ হৈছে টকিঅ' অলিম্পিক। সেই টকিঅ' অলিম্পিকত মহিলাৰ ভাৰোত্তোলনত 49 কেজিৰ যি ভাৰোত্তোলন সেই ভাৰোত্তোলনত তেওঁ কি কৰিছে ভাৰতৰ হৈ ৰূপৰ পদক লাভ কৰিছে। গোটেই বিশ্বৰ ভিতৰতে অলিম্পিকছত তেওঁ কি কৰিছে ৰূপৰ পদক লাভ কৰিছে। তেওঁৰ সম্পূৰ্ণ নাম হৈছে সেইখন মীৰাবাই চানু বৰ্ণ তেওঁ 8 আগষ্ট 1994 চনত জন্ম পাইছিলে আৰু তেওঁৰ বৰ্তমান বয়স হৈছে 26 বছৰ। ইম্ফল ইষ্ট ডিষ্ট্ৰিক্টৰ পৰা তেওঁ কি হয় বিলংছ কৰে। ৱেইট হৈছে 49 কেজি, হাইট হৈছে তেওঁৰ 1.5 মিটাৰ আৰু নেশ্যনেলিটি হৈছে ইণ্ডিয়ান। তেওঁ এগৰাকী ভাৰতীয় মহিলা। তেওঁৰ উচ্চতা হৈছে 1.5 মিটাৰ। তেওঁৰ ওজন হৈছে 49 কেজি আৰু তেওঁ লগতে কি হৈছে যি ভাৰোত্তোলন সেই ভাৰোত্তোলনত তেওঁ 49 কেজি ভাৰোত্তোলনতেই ৰূপৰ পদক লাভ কৰিছে। আৰু এই সেইখন মীৰাবাই চানু এতিয়া গোটেই সমগ্ৰ বিশ্বতেই কি হৈছে জিলিকি আছে। নেক্সট তেওঁ কি পদক পাইছে তেওঁ কি পুৰস্কাৰ পাইছে। তেওঁ ৰাজীৱ গান্ধী খেল ৰত্ন এৱাৰ্ড পাইছে ৱেইট লিফটিঙত আৰু পদ্মশ্ৰী সন্মানেৰে তেওঁক কি কৰা হৈছে সন্মানিত কৰিছে। ৰাষ্ট্ৰপতিয়ে তেওঁক পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰিছে। গোল্ড মেডেল তেওঁ সোণৰ পদক পাইছে। চি ওন দ্য গোল্ড মেডেল ইন 48 কেজি কেটেগৰী বাই লিফটিং 194 টোটেল তেওঁ কি কৰিছে 194 কেজি 194 কেজি দাঙিছে আৰু সেইটো কিমান কোনটো কেটেগৰীত 48 কেজিৰ যিটো কেটেগৰী ৱেইট লিফটিঙৰ তাত তেওঁ কি কৰিছে গোল্ড মেডেল পাইছে। কেতিয়া 2017 চনত যেতিয়া 2017 চনত ৱৰ্ল্ড ৱেইট লিফটিং চেম্পিয়নশ্বিপ হৈছিলে আৰু এইটো হৈছিলে আনহেইম ইন USA আমেৰিকা যুক্তৰাষ্ট্ৰৰ আনহেইমত অনুষ্ঠিত হোৱা 2017 চনৰ ৱৰ্ল্ড ৱেইট লিফটিং চেম্পিয়নশ্বিপত তেওঁ কি কৰিছিল সোণৰ পদক লাভ কৰিছিল। আৰু তেওঁ কিমান কেজিৰ টোটেল ভাৰোত্তোলনত আছিলে 194 কেজি। তাৰপিছতে তেওঁ সোণৰ পদক পাইছিলে 2018 চনত যি কমনৱেলথ গেমছ হৈছিলে অষ্ট্ৰেলিয়াৰ গ'ল্ড কোষ্টত। সেই কমনৱেলথ গেমছত মহিলাৰ 48 কেজি যি মহিলাৰ 48 কেজি ভাৰোত্তোলন আছিলে সেই ভাৰোত্তোলনত তেওঁ সোণৰ পদক লাভ কৰিছিল। আৰু এইটো আছিলে অষ্ট্ৰেলিয়াৰ গ'ল্ড কোষ্টত 2018 চনৰ কমনৱেলথ গেমছত। আপোনালোকে কাষৰ ছবিখনত দেখিছে কংগ্ৰেচুলেশ্যনছ মীৰাবাই চানু ফাৰ্ষ্ট গ'ল্ড ফৰ ইণ্ডিয়া। নেক্সট তেওঁ কি হৈছিলে চি ইজ দ্য ছেকেণ্ড ইণ্ডিয়ান ওমেন টু উইন এন অলিম্পিক মেডেল ইন ৱেইট লিফটিং। ভাৰোত্তোলনত বা ৱেইট লিফটিঙত তেওঁ দ্বিতীয়গৰাকী মহিলা আছিলে ভাৰতৰ পৰা যি অলিম্পিকত পদক পাইছিলে। অলিম্পিকৰ পদক পোৱা দ্বিতীয়গৰাকী মহিলা ভাৰোত্তোলনত অলিম্পিকৰ পদক পোৱা দ্বিতীয়গৰাকী মহিলাই হৈছে আমাৰ মীৰাবাই চানু। আৰু প্ৰথম কোন আছিলে প্ৰথম আছিলে কৰ্ণম মালেশ্বৰী আৰু কৰ্ণম মালেশ্বৰীয়ে পাইছিলে ছিডনী অলিম্পিকত ছিডনী গেমছ ইন 2000 চনত যি ছিডনীত অলিম্পিক হৈছিলে সেই অলিম্পিকত কৰ্ণম মালেশ্বৰীয়ে কি কৰিছিলে ব্ৰঞ্জৰ পদক পাইছিলে কিহত ভাৰোত্তোলনত বা ৱেইট লিফটিঙত মহিলাৰ ৱেইট লিফটিঙত। আৰু এইবাৰ যি টকিঅ' অলিম্পিক 2020 হৈছে সেই টকিঅ' অলিম্পিক 2020ত প্ৰথম যিটো সোণৰ পদক সেই সোণৰ পদকটো কোনে লাভ কৰিছে সোণৰ পদক লাভ কৰিছে চাইনাই হৌ ঝিহুই নামৰ যি চাইনাৰ এগৰাকী মহিলাৰ ভাৰোত্তোলক আছিলে। সেই ভাৰোত্তোলকে কি কৰিছে 210 কেজি দাঙি তেওঁ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। আৰু আমাৰ ভাৰতৰ হৈ মীৰাবাই চানুৱে 202 কেজি দাঙি ভাৰোত্তোলনত ৰূপৰ পদক লাভ কৰিছে। আৰু তৃতীয়গৰাকী বা ব্ৰঞ্জৰ পদক যিয়ে লাভ কৰিছে তেওঁ হৈছে ইণ্ডোনেছিয়াৰ পৰা এছিয়া উইণ্ডি কেণ্টিকা। আৰু তেওঁ টোটেল কিমান দাঙিছে তেওঁ দাঙিছে 110 কেজি। বন্ধুসকল তেতিয়াহ'লে কেনেকুৱা লাগিল ভিডিঅ'টো চাই আপোনালোকে জনাব আৰু লগতে এই ভিডিঅ'বোৰ পাবলৈ ছাবস্ক্ৰাইব কৰি দিয়ক।